হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল অংকিতা জিনিভাৰ্চ খবৰ আপোনালোকে আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে পিছে আজি কলেজলৈ গৈছোঁ নহয় কিন্তু কলেজত বুট ক্লাছ নকৰোঁ মোকে ধৰি আমাৰ ট্ৰেডৰ ছয়জনীমান ছোৱালী আমি গৈ আছোঁ এটা ইভেণ্টলৈ সেই ইভেণ্টটো হ'ব যোৰহাটৰ বস্কৰ ইনষ্টিটিউটত ত' বস্ক ইনষ্টিটিউট লৈ আমি গৈ আছোঁ যোৰহাট আই টি আইৰ পৰা সাতগৰাকীমান ষ্টুডেণ্ট আৰু গোটেইখিনি ষ্টুডেণ্ট লগ হৈ আমি গৈ আছোঁ ৰাতিলৈ বুক কৰি তেতিয়া গৈ আছোঁ সিহঁতৰ ওচৰলৈ আমি ভাবিছিলোঁ কলেজৰ মুখৰ পৰা ৰেপিড' বুক নকৰোঁ বুলি এতিয়া আমি ৰেপিড' বুক কৰি বস্ক' ইনষ্টিটিউট লৈ বুলি কৈ আছোঁ ব'লকচোন তেতিয়াহ'লে আমি এতিয়া বস্ক' ইনষ্টিটিউট পাই গ'লোহি পিছে ভিডিঅ'টো কেইদিনমান আগৰ হয় মানে ঠাণ্ডা দিনৰৰে কথা মই এতিয়াহে আপলোড কৰিছোঁ টাইমেই পোৱা নাছিলোঁ যিহেতুকে এই ইভেণ্টটো বহুত বেছি ইম্পৰ্টেণ্ট আছিলে তো সেইকাৰণে এই ভিডিঅ'টো আপলোড কৰিলে আপোনালোকৰো কিবা এটা লাভ হ'ব বুলিয়ে মই আপলোড কৰিছোঁ দেৰিকৈ হ'লেও এই ইভেণ্টটোত বহুত কেইজন বিশেষ বিশেষ ব্যক্তিক আমন্ত্ৰণ কৰি আনিছিলে তো তেওঁলোকে আমাৰ আগত খুব ধুনীয়াকৈ বক্তব্য আগবঢ়াইছে তাকে আপোনালোকক দেখাইছোঁ বলকচোন We have those who are starting off, we have people who have gone through this process uh, earlier with us mm -hmm. and are running successfully. Mm -hmm. uh, already said that 2000 farmers employees, you are creating opportunity for them. Mm -hmm. right. We, their income has gone up, so they want to buy more things in the market. They want to consume more. Means new products can be produced by other entrepreneurs. So, economy will grow. So, that's how the operation will increase. So, in all this part of this country, what I feel, we are traditionally uh, uh, people who are not independent in the journey. It's a risky journey. So, during the time I remember, it has been a couple of times I'm riding back from uh, going back to my house, and somewhere midway I have to stop my vehicle and call my friend to do I'm getting a panic attack. I can't press the accelerator. Right? I can't press the lunch. This is so that are constantly playing in our heads, and that's why our entrepreneurial journeys can never be the same as anyone else's. and that's why you know, if I am not happy as an entrepreneur, whether I will be able to kind of go ahead with this journey because as a mother of a toddler, you know, I was fighting my own battles. So I was not sure how to kind of take care of everything together. So while I came in here, I had a lot of questions in my mind. But এনেকৈ বহুত কেইজন বিশেষ ব্যক্তিয়ে আমাৰ আগত বক্তব্য প্ৰদান কৰিলে আৰু ইভেণ্টটো অলৰেডি শেষেই হৈ গৈছে এতিয়া আমাক পেকেট লাঞ্চ দিছে বৰকচোন তেতিয়াহ'লে চাওক পেকেট লাঞ্চত কে কি দিছে এইফালে চাহ খাবলৈ দিছে আৰু গোটেইখিনি লগৰ আছে চবকে অকণমান অকণ ওলাই দিছো চবেই নিজৰ নিজৰ ষ্টাইল দিছে প'ষ্ট দিছে পেকেট লাঞ্চত চেণ্ডউচ এটা দিছিলে লগতে দিছিলে মিঠাই আৰু চাহ দিছিলে মই খাই লৈছো এতিয়া খাই মেলি চবৰে হৈ গ'ল যেনিবা এতিয়া আমি ইনষ্টিটিউটখনত কি কিনো আছে তাকে এক্সপ্ল'ৰ কৰিবলৈ যাওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষৰ লগত চাই থাকোঁ খুব বেছি ভাল লাগিব খুব বেছি ধুনীয়া ধুনীয়া বস্তু আছে ইয়াত আৰু এই ইনষ্টিটিউটখনো বহুত বেছি চকুত লগা হয় ইয়াত মাজে মাজে কিবা কিবি ট্ৰেইনিঙো হৈ থাকে আৰু এভ্ৰিথিং মানে চবেই আছে ইয়াত আমাৰ লগত যিহেতু মেম আহিছিলে মেম আগে আগে আমি পাছে পাছে এতিয়া আমাক কিবা কিবি বুজাই আছে ইনষ্টিটিউটখনৰ বিষয়ে তাকে আপোনালোকক শুনাওঁ বোলো এইটতে স্থাপিত হোৱা বস্তু ডিষ্ট্ৰিক্ট আৰু ইয়াৰে এটা ইনিচিয়েটিভ হ'ল দা হাফ জহু এইটো দা হব যোৰহাটৰ অভিযান চ' ইয়াত এইবোৰ আজি যোনটো প্ৰগ্ৰাম হ'ল বা তেনেকুৱা কিবা এইখিনি চব দা হাফ জোৰৰ ৰেটেই ইনিচিয়েটিভে কৰা হয় বেচিকেলি দা হাফ জোৰহাটে প্ৰমোট কৰে এণ্টাৰপ্ৰেনি উদ্যোগীসকলক প্ৰমোট কৰে নৰ্থ ইষ্ট ইণ্ডিয়াৰ ত' সেইটো যোনটো আজি যোনটো প্ৰগম্ব আছিলে সেইটো এটা মানে আমাৰ ফ্লেগশ্বিপ প্ৰগ্ৰাম হ'ল য'ত আমি ইনোগ্ৰেটিভ বা কথা কথা ক'বলৈ গ'লে আমি উদ্যোগীসকলক মানে ছমাহৰ কাৰণে আমি তেওঁলোকক কেনেকৈ ভাল তেওঁলোকে আৰু নিজৰ এণ্টাৰপ্ৰাইজটো জাৰ্ণিটো কেনেকৈ ভালকৈ ছাকচেছফুলি নিব পাৰে বা কেনেকৈ তেওঁলোকৰ নিজৰ এণ্টাৰপ্ৰাইজ মাইণ্ডছেট বনাব পাৰে সেইখিনি বিষয়ে আমি তেওঁলোকক ছমাহত ৰেডি দিওঁ তো এই আজিৰ যোনটো ইনোগ্ৰেচন ইভেণ্টটো আছিলে সেইটো এই এনি ইভেণ্ট ইনটিউবেশ্যন প্ৰগ্ৰামৰে আছিলে ঠিক তেনেকৈ আমি কিছুমান আৰু প্ৰকল্প আমাৰ আছে যিয়ৰ জৰিয়তে আমি ধৰক জু এম মাইক্ৰ' এণ্টাৰপ্ৰেন বুলি কয় তাৰপিছত কিছুমান আমি ইন'ভেটিভ চেলেঞ্জেছো কৰক জে চি চিৰ নাই ন জে চি চিৰ

বেছিয়ে ধুনীয়া বোলোচোন আপোনালোকক দেখুৱাই আছোঁ

আপোনালোক কোনোবাই যদি ইণ্টাৰেষ্টটো হয় এখন চাবলৈ তেতিয়াহ'লে আপোনালোকে গুগলত ছাৰ্চ কৰিব পাৰে যোৰহাট বস্কো ইনষ্টিটিউট বুলি প্ৰগ্ৰেম শেষৰ পাছত আমি ৰুমলৈ যাবলৈ বুলি ওলাইছিলোঁ তাৰে ছাৰ এজনে লগ পাই দ্য হাফ যোৰহাটৰ আণ্ডাৰত থকা মাৰ্কাৰ স্পেচ নামৰ ৰুমটোলৈ লৈ গ'ল ব'লকচোন তেতিয়াহ'লে মাৰ্কাৰ স্পেচ ৰুমটোতনো কি কি আছে দেখুৱাওঁ আপোনালোকক क्या बहुत बेलेक् बेलेक् मेटेरियल पाए एंड गिविंग इटे फिनीशिंग डे सो इलाइक फिनीशिंगोंगे सो बेसिकली इन वन कैन वर्क हिर जे मूक कटिंग वैन लाइक सो यू सिलेक्ट द टूल्स यू डीड ऑर्डर टू वी चार्ज एंड लिम विद मनी एंड यू कैन यूज प्रोवाइडेड यू नो ऑलरेडी हाउ टू यूज इट बिकॉज इटम पॉवर टू चार्ज इट इफ यू डोट नो बट इटम हु नोज इट वी कैन डिव इट सो আজি মোক এনেকুৱা লাগিছে যে মই ক'ত আহিলোঁ ইমান দিনৰ এটা ইভেণ্টত আহিলোঁ আমাৰ ষ্টুডিঅ'ৰ পৰা যিসকলে অহা নাই তেওঁলোকে কিন্তু বহুত বেছি কষ্ট পাওঁ মানে ইভেণ্টটো বহুত বেছি ধুনীয়া হয় যি যি আছিলে চব চাই শেষ কৰিলে এতিয়া আমি যাবলৈ বুলি ওলাইছো আৰু দেই আপোনালোকো কেতিয়াবা এই ইনষ্টিটিউটখনলৈ আহিব পাৰিব খুব বেছি ভাল হয় ইনষ্টিটিউটখনত যিমানখিনি বস্তু আছিলে সকলোখিনি চালোঁ আপোনালোকে চাগে ভিডিঅ'টো চাই ভালেই পালে বহুত বেছি ধুনীয়া হয় যিহেতু শেষেই হৈ গ'ল আজিলৈ ভিডিঅ'টো ইমানতে থৈছোঁ আৰু যিসকলে মোৰ ভিডিঅ'বিলাক প্ৰথমটো চাইছে তেওঁলোকে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰাৰ লগতে বেলাইকণটো টিপিবলৈ নাপাহৰিব কিন্তু